এইটো কি শুনো? এইটো এইটো কি? বাফেলো। কৈ দিয়া বাফেলো। বাফেলো বাবা। এইটো এইটো কি? এনিমেলো চি বাবা পাইছে ৱাও এইটো এইটো বা গুড গাৰ্ল আৰু এইটো ফক্স এইটো এইটো ৰেবিট বাবা ৰেবিট এইটো ৰেবিট ৰেবিট এইটো কি ডাগ এইটো ডগ বাবা এইটো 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 কেট ৱাও এইটো এইটো কাউ ৱাও এইটো হৰ্চ ৱাও এইটো ডাগ নহয় নেকি এইটো কক ককটো কি কলে এইটো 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 পিগ এইটো টাইগাৰ এইটো গট বা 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 এইটো কি এইটো ফুটু।